নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখাবলৈ ওলাইছোঁ চাদৰত কেনেদৰে সহজ পদ্ধতিৰে দহি কাটিব পাৰি। তো চাওঁচোন আহক কেনেদৰে চাদৰত দহি কাটিব পাৰি। দহি কাটিবলৈ মই প্ৰথমতে দুটা কালাৰ দুনেচা সূতা লৈ লৈছোঁ আৰু লগতে এটা বৰ বেজী আৰু গুলি সূতা ভৰাই লৈছোঁ আৰু লগতে এখন কেঁচি লৈ লৈছোঁ যাতে সমানকৈ মই কাটি যাব পাৰোঁ দহিবোৰ। আৰু এই সূতা দুনেচা দহি কাটিব পৰাকৈ জোখমতে অলপ সূতা উলিয়াই লৈছোঁ। আপোনালোকেও নিজৰ মন পচন্দৰে সূতা উলিয়াই ল'ব পাৰিব। এনেদৰে প্ৰথমতে মই এনেদৰে দহিবোৰ যাতে সমান জোখত পৰে তেনেকৈ জোখ এটা লৈ আপোনালোকে কিবা জোখ এটা লৈ ল'ব পাৰে। এনেকৈ চিন দি লৈছোঁ, দেখিছে চাগে এইটো এনেকৈ গোটেই জোখ লৈ লৈছোঁ। তাৰপিছত আহকচোন চাওঁ আমি এতিয়া কেনেদৰে দহি গুঠা আৰম্ভ কৰিম। আমি এনেদৰে প্ৰথমতে বেজীৰে গাঁঠি দি ল'ম। এনেদৰে মই গোটেই চাদৰখন গুলি সূতাৰে হেৰি পেলালোঁ। ইয়াৰ পাছত আমি দহিবোৰ ওলোমাব চেষ্টা কৰিম। প্ৰথমতে মই ইয়াত সেউজীয়া সূতা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ভালদৰে চাই যাওকচোন কেনেদৰেনো মই ইয়াত গাঁঠি দি লগাব চেষ্টা কৰিছোঁ। ইয়াত আমি প্ৰতিটো কালাৰে ছটাকৈ দহি লগাই যাম। ইয়াৰ পিছত আমি ৰঙাটো ব্যৱহাৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওকচোন কেনেদৰেনো দহিবোৰ লগাই যাওঁ কালাৰ মিলাই মিলাই।
ইতিমধ্যে মোৰ দহি গঠা কাম সম্পূৰ্ণ হৈ গৈছে। আপোনালোকে কেনেকুৱা পালে জনাবচোন কমেণ্টৰ জৰিয়তে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।